মই জোৰ কৰা নাই নহয় কথাকাৰ আপোনালোকে ভালদৰে ভাবি চিন্তি চাওক আৰু চেনীকো মই জোৰ কৰা নাই চেনী যদি মান্তি হয় হেনা হলিহে কৈছো ওরা মোৰ বাহা তুমি কি ভাবা আমাৰ চেনী মাই মান্তি হ'ব না একো ভাব দা তাতে আৰু হি আমাৰ মাইকৈ বয়সত বহুত ডাঙৰ হ'ব তাকে কোৱা কি তাৰ থাকে গুৱাহাটী গুৱাহাটীত থাকা চলি স্বভাব চৰিত্ৰ বা কেনা হৈ আছে তাৰ নহ'লে এটা কাম কৰো দে না কৈ দিওঁ দে নহ'ব বুলিয়ে কৈ দিয়ক ওমাই কাক কি নহ'ব বুলি ক'ব লাগে গোবিন্দক গোবিন্দনা কাকো কি নহ বুলি জনাব লাগে এ গোবিন্দক গেলি তোক বিয়া দিম না হুচি গোবিন্দনাই মোক বিয়া কৰবা হুচি কি মানুহ হি তাকে দুৱাই সেই কাৰণে আমি প্ৰস্তাৱটো মান্তি নহ বুলি তাক জনাম সি থাকো দে তন্তে মোক কিয় নকলি তাক মই ঠিক শিক্ষা দি পঠালো হয় নহয় সি তাৰ প্ৰস্তাৱ দিছি আমি মান্তি নহলিয়ে হল সেই বুলি তাক গালি গালাজ কিয় পাৰবা লাগে অ মাই সঁচা হলিও অপ্ৰিয় কথাবিলাক মানুহৰ মুখৰ আগত ক'ব নালাগে বহুত প্ৰেমৰ দাগ লৈ হিয়া দিয়া নিয়া কৰিবা নায়কৰ লগত তেতিয়া আহিব এজন অধিনায়ক তেওঁ তোমাৰ প্ৰেমত পৰি হৈ যাব খলনায়ক সঁচাইনে 100% সঁচা টিআরপিৰ মুখৰ কথা আৰু ধনুকাৰৰ কথা একেই ইছ ৰাম আপুনি মোক ইমান ধুনীয়া ৰোল এটা দিব বুলি মই ভবাই নাছিলো তোমাৰ দেহত মই শিল্পিত্ব দেখিছো তুমি নায়িকা হ'ব পাৰিবা চাওঁ তোমাৰ হাতখন কি চাবনো মোৰ হাতত ৰেখা মই ৰেখা চাম কি পালে মোৰ ভৱিষ্যতত মাৰ ভ্ৰাছ অসম ফাটি যাব তোমাৰ নাম চুপাৰ দুপাৰ হ'ব তোমাৰ কাম সঁচাইনে সঁচা তন্তে অলপ বেছি চিন্তা কৰি আছা এ মাক বাপেক যে সেইকাৰণে চিন্তা কৰছো এ মা বয়স গেলি তোক কোনে চাবা আইব এ চাবা নাইলি নাই ঘৰতে থাকিম কথা কবা আইছা তোক মই ঘৰতে পুৰি কৰি ৰাখিম হাও মই নিজৰ ঘৰতে থাকিম ঘৰত মই গাভৰু হৈ থাকো বুঢ়ী হৈ থাকো তাক কব লাগে কি আছে চব থাক ভাল চলি ভাল পা হলি কথা বেলেগ আছিল তত্ত হেক লেখান চকুত নপৰে চকুত পৰব আকবাৰ বিয়া হোৱা আৰু হাপাৰ নিচিনা ফটো আগি লেখান হে আমাই কিলিহান কথা কৈ ফেলে মোৰ মাথাটো আৰু গৰম কৰি নেদবিচোন হৈ যোৱা কথা গিলিহানি তেন বাদ দি এ হেক লেখান কৰাৰ কাৰণে তো আজি পস্তি আছা দুটাকে চলি জন্ম দিলো নাংমানত অতৰ পৰা সুশান্তি নাপলো অমাই তই ঘূৰি পাকে আৰু এইগিলাখান শান্তি নহা কথা কিয় কৈ থাকা কচোন আমাৰ আপাৰ কথা বাদ দি মইনো ইথেন কি বদমাচি কৰি আছো কচোন যি দেখছো তই পুৰণা ঘাগিলে হুঁচৰি তামান ভাল পা ন হে মাই মাজে মাজে খুচৰি থাকিব লাগিব নহ'লে বাহিৰ যাবি নহয় আৰু যদি কিবা এটা নতুন ভুল কৰি পেলা ভুল নকৰো বুলি তন্তুক বাৰে বাৰে কচোনে নাই আৰু এইগিলাখান কথা কিয় কৈ থাকানো তন্তুৰ ওচৰত থকাটোৱে ভুল খালি পেক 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 নাথোজা মই মানে টেনটনলৰ কথাটো আলোচনা কৰিলো সি বিৰাট ভাল পাইছে হয় না প্ৰথমবাৰৰ কাৰণে গাঁৱত দুৰ্গা পূজাটো হব ভাল হব ইডিশ্যন হব এইটো আৰু টেনটনা কৈছে বোলে চিনেমাৰ কামখিনি পূজাৰ পিছতে আৰম্ভ কৰিব বোলে প্ৰথমতে দুৰ্গা পূজাৰ কাৰণে মিটিংখন দি চব খাটাং কৰিব কৈছে মূৰ্তিটো বনাব কোবা লাগিব কিন্তু টাকা বহুত খৰচা হ'ব
চিন্তা নাই, গাঁৱৰ বানৰ পৰা তুলিম না। চাবি সব খৰচ কৰি টাকা থাকিও যাব। জি কৰা কৰ, কিন্তু ধন ভৰালিটো অলমান ভাল মানুহ চাই পাতবি। পূজাৰ টকা যাতে ইফাল সিফাল নকৰে। ময়ো সেইটো কথাকে ভাবছো, একদম চিধা চাধা মানুহ এটাকেহে সেইটো পাতবা লাগব। মইনো হলে কিনে হয় সুখে হৈ কেনে কথা কবা আহিছা ঐ সখী, তই হবা নালগে দে, ইগিলা হৈছে বিৰাট টেনচনৰ কাম। বেলেগকে হবা দিছোন, আৰু তাতে তই হিচাপতো ইমান ভাল নহয় নহয়। মিটিঙতে সিদ্ধান্তটো ল'ব লাগিব, টেনচনে জেগা ভাল পায় তাকে পাতি দিব, নহলে নিজে হলেও বেয়া নহয়। ঠিক কথাই কৈছা তই, টেনটন ভাগি নহৈছে জানা শুনা মানুহ, সিগিলা কৰিলে বিৰাট ভাল হয়। আৰু এইবাৰ আমাৰ গাঁৱত প্ৰথম দুৰ্গা পূজা হ'ব, ভাল হলিয়ে ভাল লাগব দেচোন, কিমান মানুহ চাবা আইব। মানুহ বাঁহৰ হেলিকপ্টাৰ বনাইছে, মই বাঁহৰ চেপা এটা বনাব নোৱাৰিম, দস্তুৰ মত জীৱন যাব পাৰে। চেপা বনোৱা অভিযান শেষ নহয়, জোখৰ বাঁহ দুটামান গাঁঠি দিবিচোন, আমাৰ ডিচেণ্ট্ৰি হৈ থকা গাইটোৰ গোবৰ মাথাত লগাইছে, সেইকাৰণে বাছটো যোৱা নাই। হঠাৎ তোৰ মাথাত চুলি গজাবাক লাগি তোৰ কি চখ উঠিল মই হলি গম নাপাওঁ দেই। জানাইছোঁ দাঁত গজা চুলি গজা এগলাখান এক্সপ্ৰে দে তাতা বয়সক লাগি থাকে, তোৰ চাগে চুলি আৰু দাঁত গজা বয়স ই চভাৰ, সেইকাৰণে গজা নাই, এক্সপ্ৰে ডেট গেল। কি কয় চুলি গজা বয়স, মোৰনো বয়স কিমান হৈছে, 55 হৈছে, আধা বয়সে যোৱা নাই মোৰ। এই বাই আৰু তই দু ভাল মিলছা, দুয়ো নিজকে নিজে বয়াক লুকে ফেলে চেংৰা চেংৰা বুলি ভাবি থাকা। এই এই দুৰ্গন্ধত মই থাকিব নোৱাৰো, মই এডাল টঙালৰ পালো আও, তই লব। আমি ঢং কৰিলাম, গোলাৰ মাছে যে পপৰকে ঘৰলৈ পলাই গেলি, মোক মাতি গেছিলি না, এবাৰ তো মাতিব পাৰিলি হয়। কি কৈছা বৌ, চোৰৰ নিচিনাকে যে পলাই গেলি, একবাৰ তো মাতিব পাৰিলি হয় মোক। নহয় মানে বৌ, খংটা ইমান বেছি উঠিছিল, কি কৰিম কি নকৰিম একো ভাববাৰে সময় নহ'ল। ঐ খাপলা, আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, অটল অটো, ড্ৰেগন ইউজ, হিমালয়ান নিম ফেচ ৱাছ, স্কেল প্লাছ শ্বেম্পু, নেৰোলেক সুৰক্ষা, আইডিয়া 4G, প্ৰেষ্টিজ প্ৰেচাৰ কুকাৰ, এয়াৰটেল ইণ্ডিয়াৰ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, ভিভেল চ' কিচমিচ বেলেটেলো, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰ্বেদ নিউট্ৰিগ্ৰেইন, এভৰিডে মাছালা ফিউজন, সানফ্ৰেছ ডেইৰী হোৱাইটনাৰ, গডৰেজ এক্সপাৰ্ট অৰিজিনেল, চাইকেল পিয়'ৰ আগৰবট্টি আৰু ছুপাৰ ভেজমল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল, ভেজমল নে কিয়া কমাল। বাই আৰু তই দু ভাল মিলছা, দুয়ো নিজকে নিজে বয়াক লুকে ফেলে চেংৰা চেংৰা বুলি ভাবি থাকা। এই এই দুৰ্গন্ধত মই থাকিব নোৱাৰো, মই এডাল টঙালৰ পালো আও, তই লব। সঁচাই কৈছো, মোৰ মাত্ৰ 55 হৈছে, বিশ্বাসে নকৰে। ভোল লাগবাই পনাই, মানুহৰ চকু লাগিলাকে নষ্ট হবাৰ হৈছে গোটাই, মানুহ গেলাৰ চকু গেলা যে কি হৈছে। নাম জানা অজাপালিৰ গীত মাত কেনাই সুন্দৰ হব। ইমান উচ্চ খাপৰ চিন্তা তোমাৰ এই নিম্ন খাপৰ মাথাটোত কেনেকে আহিলা হা? কি কলা, ধেমালি কৈছো ৰবা, পিছে এইটো চিন্তা তোমাৰ মাথাত কেনেকৈ জেগা পালা হা? কিয়া আমাৰ ভনীজো আইটোৰ আগথৰা অজাপালি নাই, একে নাম সুন্দৰ অজাপালি, এই হেনটোক যদি আমাৰ পূজাত মাতো কেনে হ'ব? খুব ভাল হ'ব, বৰ ভাল হ'ব। তেথা নলি মই ফোন কৰি কথাটো তাক জানাও নেকি? তোমাৰ ঘৰৰ কাম পাইছ, তোমাৰ ইচ্ছা মতে ফোন কৰিবা। অ'ৰা খাপলাহঁতকো কথাটো সুধিব লাগিব। সুধিব লাগিব, এই হেৰি কৰ, এই মিটিং বোধহয় ভাঙাই নাই, আপুনি হাউতকৈ মিটিঙত যাওকচোন, কথাটো তাতে ওলাক। হ'ব দে, আহোঁ দে, মই মিটিঙৰ পাই আহোঁ। চলক।
আছিক না গজাস এ মিটিং হবে হই কাকা কিয়ার মিটিং পূজার মিটিং পূজার মিটিং ও মানে এবাই আমার গাও দুর্গা পূজা হবে তাই নি ও তে দুর্গা পূজার আগ বক্তব্য নে লৈছে খাপলা কা আৰু টেনশন হাতে লগ লাগি পূজাখন আয়োজন কৰছি আচ্ছা জহে মূল লগত মিটিংত পাল লাগু মিটিংত যাওয়ার সময় নাই মোর মই বেপাৰত যাই আছো বেপাৰ দখন সদায় যাওই কাকা বলছুন মিটিংত ভাল লাগবু না না তয়রা কাম কর মিটিংত কি সিদ্ধান্ত লয় সেটা মুখ জানাবি সিদ্ধান্ত মানে আজি দায়িত্ব মোর ভগে দিবু আচ্ছা কি বিভাগ দে হেবু ঠিক কই দিবু আচ্ছা হ্যাঁ তুই তো দায়িত্ব লব লাগু হ্যাঁ লো আৰু সান্দা তো মজবুত কে দিবা লাগু দিমু দিমু বড়মনি তো কথা দিয়ে আছো আমি প্রত্যেকবারে আমি টাউনতে গিয়া পূজা চাও এবার আমি গাঁৱত চাব পাম কিমান ভাল লাগিব আমার ওই কাকা এনেকুয়া পূজা পাতি এনেকুয়া পূজা পাতি ভক্তর ভিড়ত আমি ঢং করে কইলাম গুলার সিধা দৌড় মারলো সব রাজা সম্মতি দিছে যেতিয়া পূজাখান পাতাটো খাটাঙে হল আর না কি ক ও হাতাং হাতাং আমার নিচিনা ডেকা চেংরা আপা গিতা আসুস ধ্যান পূজা তো পাতিমে কিন্তু এটা কথা মামাইদেউ আমি ইমান কম সময়ের ভিতরতে এখনি করাকয় দুর্গা দেবীর মূর্তি তো বনায় আনিব নোৱাৰিম নহয় তারপরে আনিলোয়ে দে বাৰু টকা পয়সারও বহুত প্রয়োজন হব নহয় মামাই হব ও মই ঠিক সময়তে আহিছো জানা হলি বহক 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 কি কৰিম বুলি ভাবছা দুর্গা দেবীর ফটো এখন আলাই পূজা পাতিম বুলি ভাবছা নেকি ইয়া বিনি কি কথা কবা আইছে এগলি এখন নহব ফটো আলাই পূজা করে কথা কবা আইছি চালু এ ঠিক কথাই কৈছে পূজাখন অলপ বেলেগ ধরনের পাতবা লাগবো গাঁৱৰ প্ৰথম পূজা পুরা ভাল লাগবা লাগব টাউনৰ পৰা মানুহে পূজা চাব পাৰি আমাৰ গাঁৱৰ পূজাখন চাব আহিব লাগব ঠিক কৈছে খাপলা বিনি তেনা হলি ৰাই চিন্তা কৰকচোন কথাটো এমান কম সময়ৰ ভিতৰত আমি তোৰ মূৰ্তি এটা অৰ্ডাৰ দিবানি আনিম নোৱাৰো হেনা হলি আমি কৰিম কি এটা ঠিকেই কৈছে সেইটোৱেতো এতিয়া বৰ্তমান ডাঙৰ চিন্তা কাৰণ ইমান বেছি উঠছিল কি কৰিম কি নকৰিম একো ভাববাৰে সময় নহল তোৰ খং তোৰ লগতে ৰাখ মই এনেকে পলাই যোৱাৰ পিছত ঘৰখনত কি পৰিস্থিতি হৈছে তই একবাৰ ভাবি চাইছা না গেষ্টিকৰ কাৰণেহে কি মোক বিনা দুখত যিমান অত্যাচাৰ কৰছে তই দেখোন জানাই বিনা দুখ বুলি নকবি এখন তাল একলাই নাবাজে নহয় মোৰনো কি দুখ আছিলে বৌ মই সব জানো তই নৰু কাই কেৰাক গেষ্টিকৰ বিষয়ে কিয় বেয়াকে কৈছিলি বেয়াকে কোৱা নাইয়ে বৌ মই দাদাক তাক অলপ বুজাবৰ কাৰণেহে কথাটা কৈছিলো পিছে বুজালা না উল্টা বোলাছো কাই কেৰাক গেষ্টিকক কথাহে শুনালা তহঁতে বহুত কথাই ভুল বুজি আছা বৌ সময় আহক সব বুজিবি বুজবাৰ একো নাই যি দুখ সব তোৰ কাতে কি কৈছা বৌ এইটো হৈছে জীৱন্ত দুৰ্গা দেৱী জীৱন্ত দুৰ্গা কেনেকুৱা হব বাৰু সেই কোনো সৰগ নহয় একেবাৰে মৈত্ৰেয়ী দুৰ্গা দেৱী মূৰ্তি দৰে তেওঁলোক থাকিব কি যে হব উশালত থাকিব পাৰিব মাজে মাজে বিয়াউটি দিম খাবলৈও দিম একদম বঢ়িয়া কথা কৈছে তেন্তন ছাৰে এইটো আতং কৰক ও কত কাহিনীও নহ বস্তু এটা আমার পূজা ধরবই বা আমার পূজাত ঢের মানুষ হব নয় রাইজ সকল হে এরে মাজতে মই এটা কথা কও কি কথা মাস্টার এবার আমার পূজাত যদি ওজাপালির দল এটা মাতা হয় কেনা হান হবনু হে তেরে বিরাট ভাল হব কোন আছে ওজাপালির দল ওজাপালি দলর কিবা আকাল আছে না একথরা মাতলি হল আকথরা নহয় হা আমার হালপতি হাতর এটা বড় ভাল দল আছে আচ্ছা যদি রাইজে অনুমতি দেই সেটুকে মাতি দিবা পারু হব হব খুব ধুনিয়া হব সেটুকে মাতি দিয়ক নে কি কয় আমার পূজা তখন এবার ফাটা
তারে হবাই লাগব গাওখনত এবাৰ প্ৰথম পূজা সবাই সাবা লাগব মনত ৰাখব লাগব তন পৰা মানুহ আইব একদম ফাটা ফাটি মোক ভালপাওঁ ভালপাওঁ কৈ ফেলে যি ধনী ঘৰৰ আপা পাই ফেলে মোক পাৰি গেলি সেইটো কিয়া আগতে যি হল যি ঘটিল সিগিলাহান বাদ দি মইতো সিগিলাহান আকৌ মনত ৰখা নাই তোক যে মই ভাল পাইছিলো সেইটো মই পাহৰি গেলো তই মোক ভাল পাওঁতো কেৰা এই চাই বুলি ভাবলি নেকি যে চাবান তেল মাৰি দিলিয়ে গুচি যাব এ আমাৰ সখী পুৰা সাজে জবৰতাক অসুৰ হলে অসুৰৰ নামটো কওঁতে চবে আমাৰ সেই সখীৰ নামেই কলা বঢ়িয়া লাগব হৃষ্টপুষ্ট না বডিও আছে হে হে আৰু এটা কথা অসুৰ যেনে লাগে তাক অহা এক অক্টোবৰত ৰঙৰ সপ্তম বৰ্ষপতী অনুষ্ঠান আমি আহিছোঁ আপোনালোকৰ এই অনুষ্ঠানলৈ গতিকে চাবলৈ নাপাহৰিব আপোনালোকৰ প্ৰিয় চেনেল ৰং হ'ব বহুত ধুনীয়া হ'ব সেইটোকে মাতি দিয়ক নে কি তাৰে সবাই লাগব গাওঁখনত এইবাৰ প্ৰথম পূজা সবাই চাব লাগব মনত ৰাখব লাগব টাউনৰ পৰা মানুহ আহিব একদম ফাটা ফাটি তোক মই এ চি খুৱাবা নল্লেও এ চি থকা ঘাঁহ খুৱাছো এই চায়াত হা পেট ফাটি যাওঁকে হা হৈছে নি মোক ভালপাওঁ ভালপাওঁ কৈ ফেলে যি ধনী ঘৰৰ আপা পাই ফেলে মোক পাৰি গেলি সেইটো কিয়া আগতে যি হল যি ঘটিল সিগিলাহান বাদ দি মইতো সিগিলাহান আকৌ মনত ৰখা নাই তোক যে মই ভাল পাইছিলো সেইটো মই পাহৰি গেলো তই মোক ভাল পাওঁতো কেৰা এই চাই বুলি ভাবলি নেকি যে চাবান তেল মাৰি দিলিয়ে গুচি যাব সিগিলাহান মই একো নাজানো মুঠৰ ওপৰত তই মোক বুজাবৰ কাৰণে চেষ্টা নকৰিবি আৰু এই প্ৰেম তোলা বস্তুটো মই আজিকালি তামাম বেয়া পাওঁ গম পাইছা কি হৈ গেলিয়ে তই চেংৰা চলিয়ে যেনেকে মোবাইলৰ চিম কাৰ্ড খলৱে তয়ো কিবা হাস্পাতালত যাই দিল গল যাই গিলে সলনি কৰিলি নেকি এ জি বাবা ভাবি থাক চাও যা পাৰি গুচ ঐ আম জি এই আচালকে সলনি হলে মোৰ এতিয়া কি হব অৱস্থা হাই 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 আজিকালিৰ মানুহগিলাকে এইগিলা বস্তু খাবাই নাজানা হৈছি আমাৰ বাৰীতে কিমান ভাল বস্তু আছে স্বাস্থ্যৰ কাৰণে কিমান ভাল খাবাই নাজানে ই কচুটো খালি তেজগিলা কিমান ভাল হয় পৰিষ্কাৰ হয় খাবাই নাজানে মানুহগিলাকে খালি বজাৰৰ বস্তু আনব হৈ খাই না কোনবাই খালি খাৰ দিয়া বস্তুগিলা খাই থাকব কচু কাঠা আহি পালি না তই আহি পালং দে পিছে আজি মিটিঙত কি সিদ্ধান্ত হলনো এৰে কোনোদিন নোহোৱা পূজা আমাৰ গাঁৱত হ'ব এবাৰ টেনটনা কিন্তু পুৰা মাথা মাৰছে তাৰ কিন্তু মাথা আছে ক'বা লাগব খোলা খুলিকে নকনো কিয়া কি হৈছিনো এই আমাৰ পূজাত এবাৰ জীৱন্ত দুৰ্গা মূৰ্তি হ'ব মানে মানুহৰে মূৰ্তি হ'ব দুৰ্গা আৰু অসুৰ চব মানুহেই হ'ব কি সঁচা কথা কৈছা না তই পিছে কোন মানুহে কৰবনো এ দুৰ্গা মাই কোন হ'ব জানানে নাজানা এ আমাৰ জাংগাতে আৰু অসুৰটো কোন হ'ব এ আমাৰ সখী পুৰা সাজে জবৰতাক অসুৰ হলে অসুৰৰ নামটো কওঁতে চবে আমাৰ সেই সখীৰ নামেই কলা বঢ়িয়া লাগব হৃষ্টপুষ্ট না বডিও আছে হে হে আৰু এটা কথা অসুৰ যেনে লাগে তাক সি তালকে নকবি শুনবহি পিছে এইবাৰ কিন্তু পূজাখন বিৰাট জম্বু হয় না অত মজা লাগব আৰু এটা ভাল খবৰ আছে কি ভাল খবৰ নো সি যে আমাৰ খৰ্গ মাষ্টৰ তাৰ হালপতি একৰ এটা উজাপালিৰ দল আছে সিহঁতকো খবৰ দিব বোলে উজাপালিৰ দলো আহিব হৈ মানুহটো পূজাখন দেখোন পিছে বিৰাট ডাঙৰে হ'ব হয় ডাঙৰ হ'ব তো ভাল মনেৰে কিবা এটা কৰিলে ভাল ফল পোৱা যায় সেইটোৱেইতো আচল কথা ঠিক কথাহে কৈছা তই কথাতে আছে নহয় পবিত্ৰ হৃদয় যাৰ ভগৱান সহায় তাৰ পবিত্ৰ অন্তৰৰে কাম কৰিলি চব কামে সোনকালে সমাধা হৈ যাব এইবাৰ চাই থাকবি টাউনৰ দহখন পূজাও আমাৰ এখন পূজাক পাত্তা নাপায় কৈ দে লং কথাহে কৈছা তই
বাই ঘরত নাই কি কবা লাগা আছে মুখে কও বাইরে কবা লাগা কথা কি তো কাগু গিয়া কবাই নিরাশ তো করবা স্টপ দিস মুভ কোক গেছলিয়ে তোয় মিটিং হল লেভেল আছে তো মিটিং হল এ লোকা আর তোর কত কি মিটিং থাকে গাঁওত জি দুর্গা পূজা পাতবু তোয় গম পাও নাই নেকি হাপা সেই কমিটিরে মই ধন ভরালি মানে বিত্ত সম্পাদকা বাপ্পা ও এনে ভিতে ই মারি কথা কইছি জানো হি চাকরি চাকরি হি পালা জীবন্ত দুর্গা দেবী থাকবো কি আমার ভাই দুর্গা দেবী হ্যাঁ বাইরে দুর্গা দেবী হই দশ খান হাত মিলি দর্শকর আগত থিয় হয়ে থাকবো দর্শককে সাষ্টাঙ্গে প্রণাম করবো সেই বাইরে গিরিয়া কাকো মই সেই কারণে মোর লেভেল আছে তোক মই কেনেকে বুঝাম বুঝলি তো তই নুবুঝবে আচ্ছা তোর কথাটো মানল সেই ডাক্তার তো পাগলা আছে ও সিটুয়ে মই তোর মুখর বে শুনবে বিচারছিল তোক আসলে ভগু বানে মাথাত মালে নিদলাক কি নোকোয়া ওই মোর শুন ঠিকই আছে তোর সমানে শুন মোর মাথাটো তোর মাথার ভিতরে কোনাই তুই বুলি হব না সুখী গম পাইছি মোর মাথার যে মাল নহা হইছি ইটু মই খামে তইও মাথায় হ্যাক করে দিবি নিজে তো পাগলা হ্যাঁ আমাকো পাগলা করবি তই কোনো পাগলা করলু গে তো নক ইমানো কি মিছা কথা কোয়া ওই দে তো বিচারে থাক তোর পারবি হাক মই জান এতিয়া তোক নুকে ধরে রাখছি যা খাপলা আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো ড্রেগন ইউজ হিমালয়ান নিম ফেস ওয়াশ স্ক্যাল্প প্লাস শ্যাম্পু নেরোলেক সুরক্ষা আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক ভিভেল সোপ কিসমিস বেলেটেলো শক্তিশালী আর সুস্থ শরীরের বাবে আয়ুরুইন নিউট্রিগ্রেন এভরিডে মশলা ফিউজন সানফ্রেশ ডেয়ারি হোয়াইটনার গডরেজ এক্সপার্ট অরিজিনাল সাইকেল পিওর আগরবত্তি আর সুপার ভেজমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেজমল নে কিয়া কমাল।